নমস্কাৰ সাদা সাবেদসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। সাবেদসকল ইতিমধ্যে এখন পাঠসভাক লৈ কিছু বিতৰ্কৰ সৃষ্টি হৈছে, বিভিন্নজনে বিভিন্ন কমেন্ট কৰিছে। আজি সেই পাঠসভাখন সঁচা নে মিছা সেই কথাটো ক'বলৈ নাযাওঁ, কিন্তু সৰ্বশিক্ষা অভিযান মিছনে এখন পাঠসভা কেনেকুৱা ধৰণে কৰিব দিছে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। সৰ্বশিক্ষা অভিযান মিছনে কেনেকুৱা ধৰণে পাঠসভা এখন ডিজাইন কৰিছে, কোনটো সময়ত কি কৰিব লাগে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। মোৰ হাতত এই যিখন কিতাপ আছে, এইখন 2007 চনতে প্ৰকাশ পোৱা এখন কিতাপ। এই কিতাপখন সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা প্ৰকাশ পাইছে। এই যিখন কিতাপ, এই কিতাপখনত পাঠসভাৰ সময়ত কি কৰিব লাগে, কিয় পাঠসভা কৰিব লাগে, আটাইখিনি কথা বৰ সুন্দৰভাৱে উল্লেখ কৰা হৈছে। আৰু এই কিতাপখনত থকা মতে কেনেকুৱা ধৰণে পাঠসভা কৰিব লাগে সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম। লগতে আমাৰ যি একাডেমিক কেলেণ্ডাৰ প্ৰকাশ পায়, 2017 চনত প্ৰকাশ পোৱা যিখন একাডেমিক কেলেণ্ডাৰ, সেই একাডেমিক কেলেণ্ডাৰত ৰাষ্ট্ৰীয় সংগীত আৰু আমাৰ অসম জাতীয় সংগীতৰ কেতিয়া গাব লাগে সেইলৈ কি নিৰ্দেশনা দিছে সেই কথাখিনিও ক'বৰ কাৰণে চেষ্টা কৰিম। ভিডিঅ'টো LP স্কুল, ME স্কুল, হাইস্কুল, হায়াৰ ছেকেণ্ডাৰী স্কুল প্ৰত্যেকখন বিদ্যালয় জৰুৰী, কাৰণ প্ৰত্যেকখন বিদ্যালয়তে যিহেতু আমাৰ পাঠসভা অনুষ্ঠিত হয়। আৰু আমি এই ভিডিঅ'টো যদি ভালদৰে চাওঁ, এই কিতাপখনত থকা কথাখিনি যদি ভালদৰে চাওঁ, লগতে 2017 চনত প্ৰকাশ পোৱা যিখন একাডেমিক কেলেণ্ডাৰ সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা, সেই কেলেণ্ডাৰখন যদি ভালদৰে চাওঁ, আমি পাঠসভা এখন কেনেকুৱা ধৰণে অনুষ্ঠিত কৰিব লাগে, পাঠসভাৰ প্ৰথমতে কি থাকিব লাগে, শেষত কি থাকিব লাগে, ৰাষ্ট্ৰীয় সংগীত প্ৰথমতে গাব লাগে নে ৰাষ্ট্ৰীয় সংগীত লাষ্টত গাব লাগে, অসম জাতীয় সংগীত প্ৰথমতে গাব লাগে নে অসম জাতীয় সংগীত শেষত গাব লাগে, আটাইখিনি কথা জানিবৰ কাৰণে সক্ষম। তেনেহ'লে ছাৰ বাইদেউসকল, এই ভিডিঅ'টো যিমান পাৰে আপোনালোকে সিমান শ্বেয়াৰ কৰিব, যাতে সকলো শিক্ষক, শিক্ষয়িত্ৰী, অভিভাৱক, ছাত্ৰ ছাত্ৰী, মাতৃগোট, বিদ্যালয় পৰিচালনা সমিতি, বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতি সকলোৱে এই কথাটো জানিবৰ কাৰণে সক্ষম হয়। ছাৰ বাইদেউসকল, 2007 চনত পাঠসভা আৰু স্বাস্থ্য বিধিৰ হাতপুথি বুলি সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা এখন পুথি প্ৰকাশ পাইছিল। এইখন হৈছে সেই বিশেষ পুথিখন। এইখন 2007 চনত প্ৰকাশ পোৱা এখন পুথি। ইয়াতে পাঠসভা আৰু স্বাস্থ্যবিধিৰ হাতপুথি, ইয়াতে চাওক সৰ্বশিক্ষা অভিযান মিছন, প্ৰতিখন বিদ্যালয় সুন্দৰ হ'ব, প্ৰতিগৰাকী শিশু বিদ্যালয়লৈকে যাব। 2007 চনত সেই সময়ত DP চলি আছিল। যেতিয়া আমি এই কিতাপখনৰ 2 নম্বৰ পেজটোলৈকে যাম, ইয়াতে চাওক পাঠসভা আৰু স্বাস্থ্যবিধিৰ হাতপুথি, প্ৰাথমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীৰ বাবে অসম সৰ্বশিক্ষা অভিযান মিছনৰ অন্তৰ্গত নগৰ অঞ্চলৰ বঞ্চিত শিশু গোটৰ দ্বাৰা প্ৰস্তুত কৰা পাঠসভা আৰু স্বাস্থ্যবিধিৰ সন্মিলিত সম্ভাৰ। প্ৰথম প্ৰকাশ ডিচেম্বৰ 2007। ইয়াত লিখা আছে DTP ৰাজ্যিক মিছন কাৰ্যালয়। তাৰপিছত চাওক ইয়াতে কোনে প্ৰকাশ কৰিছে, প্ৰকাশক কোন চাওক, অসম সৰ্বশিক্ষা অভিযান মিছন কাহিলীপাৰা গুৱাহাটী, তাৰ পৰা প্ৰকাশ পাইছিল। গতিকে এই কিতাপখনত যিখিনি কথা কোৱা হ'ব বা যিখিনি কথা কৈছে, এইখিনি আমাৰ কাৰণে অত্যন্ত জৰুৰী। যিহেতু সৰ্বশিক্ষা অভিযান মিছনে এটা নিৰ্দিষ্ট কৰি দিছে, সেইমতে আমি আমাৰ পাঠসভাখন চলাব লাগিব বা চলোৱাটো জৰুৰী। ইয়াতে চাওক পাতনিত কোৱা হৈছে, এই পাতনিত কি কৈছে আৰু সেইখিনি কথা ক'বলৈ নাযাওঁ। ইয়াতে এই পাঠসভা অনুষ্ঠিত কৰি শিশুসকলক তলত দিয়া দিশকেইটি বিকাশৰ আধাৰ কৰা হৈছে। এতিয়া পাঠসভা কিহৰ কাৰণে অনুষ্ঠিত কৰা হৈছে, পাঠসভাখনত এই তলত যিখিনি দিয়া হৈছে এইখিনি যাতে বিকাশ কৰিব পৰা যায়, তাৰ উদ্দেশ্য আগত ৰাখি পাঠসভাখন অনুষ্ঠিত কৰা হৈছিল। পৰিষ্কাৰ পৰিচ্ছন্নতা, পাঠসভা অনুষ্ঠিত কৰাৰ একমাত্ৰ উদ্দেশ্য হ'ল পৰিষ্কাৰ পৰিচ্ছন্নতা। শাৰীৰিক আৰু সামাজিক দিশ, ছাত্ৰ ছাত্ৰীসকলৰ শাৰীৰিক লগতে সামাজিক দিশটো চোৱা চিতা কৰা। আধ্যাত্মিক দিশ আৰু মানসিক দিশ, আধ্যাত্মিক দিশটোও চোৱা হ'ব, মানসিক দিশটোও চোৱা হ'ব, লগতে বৌদ্ধিক দিশ, তেখেতসকলৰ বৌদ্ধিক দিশটোও চোৱা হ'ব। এতিয়া এই যিখন পাঠ্যপুথি, এই পাঠ্যপুথি নহয়, এই যিখন পুথিখনত পাঠসভা কেনেকৈ কৰিব লাগে ডিটেইলছ দিয়া আছে। আপোনালোকে যদি ক'ৰবাত এই কিতাপখন পায়, নিশ্চয় পুৰণা এই বিদ্যালয়বিলাকত বা এই কোনোবা DPEPৰ লগত বা সৰ্বশিক্ষাৰ লগত জড়িত ব্যক্তিসমূহৰ লগত ভালদৰে থাকিব, তাৰ পৰা আপোনালোকে সংগ্ৰহ কৰি লৈ এই কিতাপখন পঢ়িব। এতিয়া চাওক, এতিয়া কি কৰা হৈছে, কাৰ্যক্ৰমণিকা। এই পাঠসভা যিখন অনুষ্ঠিত কৰা হ'ব তাত কি চোৱা হ'ব, কাৰ্যক্ৰমণিকা দিয়া হৈছে, আৰু লগতে সেই তাৰ লগত জড়িত বিতং বৰ্ণনা দিয়া হৈছে। আমি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই বিতং বৰ্ণনাখিনি ক'ব নোৱাৰিম, কাৰণ যিহেতু যথেষ্ট দীঘল, কিন্তু আমি কি অনুষ্ঠিত কৰিবৰ কাৰণে পৰামৰ্শ দিয়া হৈছে কিন্তু সেইখিনি কথা ক'বৰ কাৰণে চেষ্টা কৰিম।
প্ৰথমতে হৈছে চাফ চিকুণতা প্ৰাতঃসভা যেতিয়া আমি চাম চাফ চিকুণতা আমি আমাৰ বিদ্যালয়বিলাকত চাফ চিকুণতা চাওঁ নে নাচাওঁ ড্ৰিল বা পেলেট অৰ্থাৎ লেফ্ট ৰাইট আমি এই সাৱধান বিশ্ৰাম এইটো তাৰপিছত মুক্ত ব্যায়াম অৰ্থাৎ মুক্ত ব্যায়াম বুলি কোৱাৰ লগে লগে যিখিনি লঘু ব্যায়াম বুলি কোৱা হয় লঘু ব্যায়ামখিনি আমি চাওঁ নে নাচাওঁ তাৰপিছত হৈছে ধ্যান অৰ্থাৎ ধ্যান এনে এটি ব্যৱস্থা যাৰ জৰিয়তে আমি আমাৰ মন সুস্থিৰ কৰিব পাৰোঁ গতিকে বিদ্যালয়ত অহাৰ সময়ত বিভিন্ন আমি চিন্তাত থাকোঁ বা বিভিন্ন ধৰণৰ কাৰ্যকলাপৰ লগত জড়িত হৈ থাকোঁ যেতিয়া আমি ধ্যান কৰিম আমি একচিত্তে ধ্যান কৰি আমি ঈশ্বৰৰ লগত বিলীন হ'বৰ চেষ্টা কৰিম তেতিয়া আমাৰ মনটো সুস্থিৰ হ'ব আৰু আমি পঢ়াৰ ক্ষেত্ৰত মনোযোগ দিব পাৰিম তাৰপিছত আহিল প্ৰাৰ্থনা প্ৰত্যেকখন বিদ্যালয়ৰে নিৰ্দিষ্ট প্ৰাৰ্থনা থাকে ঠাই ভেদে প্ৰাৰ্থনাবিলাক বেলেগ হয় সেই প্ৰাৰ্থনা তাৰপিছত হ'ল মহৎ লোকৰ বাণী মানে এইকাৰণে দিব লাগে আমাৰ যিসকল মহান ব্যক্তি এই মহান ব্যক্তিসকলে তেওঁলোকৰ যিবিলাক বাণী কৈ গৈছে সেই বাণীবিলাক আমি সৰুগত কৰাটো দৰকাৰ আৰু সেইকাৰণে মৰ্ণিং এছেম্বলিত এই মহৎ লোকৰ বাণীৰ কথাটো ধৰা হৈছে গুৰুত্বপূৰ্ণ দিৱস মৰ্ণিং এছেম্বলি অনুষ্ঠিত কৰাৰ সময়ত সেই দিনটোৰ তাৎপৰ্য বা গুৰুত্বপূৰ্ণ কি হয় উদযাপন কৰিবলগীয়া দিন হয়নে নহয় সেই কথাটো প্ৰাতঃসভাত কোৱাৰ ব্যৱস্থা কৰিলে ছাত্ৰ ছাত্ৰীসকলে ভালদৰে দিনৰ সেই প্ৰত্যেকটো দিনৰে কথাখিনি জানিব আৰু জানি তেওঁলোকে সেই দিনটোৰ তাৎপৰ্য বুজি পাব তাৰপিছত হৈছে বাতৰিৰ শিৰোনাম দিনটোত ক'ত কি ঘটিল আগৰ দিনত ক'ত কি ঘটিল আজি নিৰ্দিষ্ট দিনটোত কি ঘটিবলগীয়া আছে বাতৰি কাগজত কথাখিনি থাকে সেইটো আমি ক'ব লাগে তাতে স্বাস্থ্যবিধি বুলি কোৱাৰ লগে লগে আমি স্বাস্থ্যৰ লগত জড়িত কথাখিনি চাব লাগিব দায়িত্ব বিতৰণ আৰু অৰ্পণ দায়িত্ব বিতৰণ মানে এইটো কথা কোৱা হৈছে সেই দিনটোত আমাৰ প্ৰাতঃসভা অনুষ্ঠিত হৈ গ'ল পৰৱৰ্তী দিনটোৰ কাৰণে কাক দায়িত্ব দিয়া হ'ব সেই দায়িত্ব বিতৰণ বা অৰ্পণ বুলি কোৱা হৈছে আৰু লাষ্টত সংকল্প মানে হৈছে এনে এটা ব্যৱস্থা যাৰ জৰিয়তে আমি সংকল্পবদ্ধ হ'ম আৰু সেই কামখিনি কৰিবৰ কাৰণে আমি দৃঢ় প্ৰতিজ্ঞ হ'ম এইটো সংকল্প এনেকুৱা ধৰণে 2007 চনত প্ৰকাশিত প্ৰাতঃসভা আৰু স্বাস্থ্যবিধিৰ হাতপুথিত কোৱা হৈছে এতিয়া 2016 চনৰ যিখন আমাৰ শৈক্ষিক দিনপঞ্জী আগতে শৈক্ষিক দিনপঞ্জীবিলাক আমাৰ কিতাপৰ দৰে আছিল এইখন টেঙাবাৰী LP স্কুলৰ পৰা সংগ্ৰহ কৰা হৈছে নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক সকলো বিদ্যালয়ৰ বাবে ক শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণী পৰ্যন্ত শিক্ষাবৰ্ষ 2016 অসম চৰকাৰ প্ৰাথমিক শিক্ষা বিভাগ প্ৰস্তুতকৰ্তা ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ অসম কাহিলীপাৰাৰ পৰা প্ৰকাশ কৰা হৈছে অৰ্থাৎ এই যিখন আমি একাডেমিক কেলেণ্ডাৰখনত প্ৰাতঃসভাখন কেনেকুৱা ধৰণে কোৱা হৈছে বৰ্তমান সময়ত সেইটো যিহেতু 2007 চনৰ কথা আছিল তাৰ লগত হয়তো বৰ্তমানৰ কিছু কথা নিমিলিব পাৰে বা তাৰ লগত বৰ্তমানৰ কি কথা মিলিছে এই যদি আমি আমাৰ যিখন একাডেমিক কেলেণ্ডাৰ সেইখনত আমি চাব পাম গম পাম এতিয়া চাওক এতিয়া আপোনালোকে ইয়াতে ক্ষেত্ৰ পৰ্যবেক্ষণৰ প্ৰয়োজনীয়তা সেই কথাখিনি কোৱা হৈছে এইখিনি মই আপোনালোকক পুনৰাই ক'ব কাৰণে চেষ্টা নকৰোঁ ইয়াৰ আগত কৈছোঁ এতিয়া প্ৰাতঃসভাৰ কেইটামান কৰিবলগীয়া বাধ্যতামূলক কাৰ্য তলত দিয়াবোৰৰ পৰা নিৰ্ধাৰণ কৰিব ইয়াতে দিয়াবোৰৰ যে আটাইকেইটা কৰিব লাগে তেনেকুৱা কথা নহয় ইয়াৰ পৰা কি কৰিব দিছে তলত দিয়াবোৰৰ পৰা নিৰ্ধাৰণ কৰিব দিছে এই একাডেমিক কেলেণ্ডাৰখনত ভালেকেইটা পইণ্ট দিয়া আছে কেইটা পইণ্ট দিয়া আছে সৰ্বমুঠ 10টা পইণ্ট দিয়া আছে 10টা পইণ্টৰ পৰা আমি কি কৰিব লাগে আমাৰ কি মানে গুৰুত্বপূৰ্ণ বুলি বিবেচিত কৰোঁ সেইখিনি আমি বাছিব পাৰিম এক নম্বৰতে হৈছে দল গঠন বুলি কোৱাৰ লগে লগে আমাৰ যিখিনি লাইন হোৱা বা কিবা হোৱা এইখিনি থাকিল আৰু কোনে প্ৰাৰ্থনাটো দিব সেই কথাখিনি এটা আহি পৰিল প্ৰাৰ্থনা সভাৰ প্ৰস্তুতি 2 নম্বৰতে প্ৰাৰ্থনা সভাখনৰ প্ৰস্তুতি বৰ ধুনীয়া কৰি ফাক হৈ হোৱা গেপ হোৱা কিমান ডিষ্টেঞ্চত থাকিম লাইনবিলাক কোন হোৱা সেইটো 3 নম্বৰতে প্ৰাৰ্থনা আৰু মৌনতা অৱলম্বন অৰ্থাৎ মৌনতা অৱলম্বন মানে হৈছে এই মৌনতা অৱলম্বন কৰা অৰ্থাৎ ধ্যানত মগ্ন হোৱা ইয়াৰ 2007 চনৰ যিখন আছিল প্ৰাতঃসভা আৰু স্বাস্থ্যবিধিৰ হাতপুথি তাতো কোৱা হৈছে ড্ৰিল বা মুক্ত ব্যায়াম 2007 চনৰ যিখন এই হাতপুথি তাতো এই কথাটো কোৱা হৈছে সংকল্প গ্ৰহণ মহৎ লোকৰ বাণী সংকল্প গ্ৰহণটো আগতে কৰিবৰ কাৰণে কোৱা হৈছে আগতে দিয়া হৈছে চাওক 5 নম্বৰতে সংকল্প গ্ৰহণটো দিয়া হৈছে সংকল্প গ্ৰহণ কৰা হ'ল তাৰপিছত লগে লগে মহৎ লোকৰ বাণী
সংকল্প গ্ৰহণ বা মহৎ লোকৰ বাণী বুলি কোৱা হৈছে, কিন্তু আমি আমাৰ বিদ্যালয়ত দুয়োটাই কৰিবৰ কাৰণে চেষ্টা কৰিম। বাতৰি কাকতৰ ছাত্ৰ ছাত্ৰী বা শিক্ষা সম্বন্ধে প্ৰচাৰিত প্ৰধান বাতৰিসমূহ পঢ়া দিনটোৰ উল্লেখযোগ্য ঘটনাৰ বিষয়ে কোৱা। বাতৰি কাকতৰ কথা 2007 চনৰ হাতপুথিখনত আছে। তাৰপিছত ব্যক্তিগত চাফ চিকুণতা পৰিদৰ্শন আৰু স্বাস্থ্যজনিত সু অভ্যাস গঠনৰ পৰামৰ্শ আৰু আলোচনা, অৰ্থাৎ স্বাস্থ্য চাফ চিকুণতা, নখ চুলি এনেকুৱা ঠিকে আছেনে নাই, সপ্তাহত প্ৰত্যেক দিনে নোৱাৰিলেও নিৰ্দিষ্ট দিনত চোৱাৰ ব্যৱস্থা কৰাৰ কথা কৈছে। তাৰপিছত চাওক, আটাইতকৈ যিটো বৰ্তমান এই বিতৰ্কৰ সৃষ্টি হৈ আছে, যিখন প্ৰাতঃসভা মই ইতিমধ্যে আগবঢ়াইছিলোঁ, সেই প্ৰাতঃসভাখনত বিভিন্নজনে বিভিন্ন ধৰণৰ মতামত আগবঢ়াইছে। ৰাষ্ট্ৰীয় সংগীত আগতে গাব নালাগে, ৰাষ্ট্ৰীয় সংগীত পিছত গাব লাগে, এই আটাইখিনি কথা ইয়াত আমি পাম। ইয়াত চাওক, ৰাষ্ট্ৰীয়/অসম জাতীয় সংগীত, 3 দিন ৰাষ্ট্ৰীয় সংগীত আৰু 3 দিন অসম জাতীয় সংগীত। এতিয়া চাওক, আমি যিখন প্ৰাতঃসভা বা মৰ্ণিং এছেম্বলি, তাত আমি ৰাষ্ট্ৰীয় সংগীতো গাব পাৰোঁ, আমি জাতীয় সংগীতো গাব পাৰোঁ। এতিয়া এইটো আমাৰ ওপৰত নিৰ্ভৰ কৰিব। যিহেতু বিদ্যালয় নামৰ 6 দিন খোলা থাকে, 6 দিনৰ কি কৈছে ইয়াতে, 3 দিন ৰাষ্ট্ৰীয় সংগীত আৰু 3 দিন অসম জাতীয় সংগীত গাব। গতিকে এই ৰাতিপুৱা মৰ্ণিং এছেম্বলিত ৰাষ্ট্ৰীয় সংগীত গোৱাটো কোনো ভুল নহয়, বা ৰাতিপুৱা মৰ্ণিং এছেম্বলিত জাতীয় সংগীত গোৱাটো কোনো ভুল নহয়, কাৰণ 2016 চনৰ যিখন একাডেমিক কেলেণ্ডাৰত স্পষ্টভাৱে উল্লেখ আছে, আমি কি কৰিব পাৰোঁ, ৰাষ্ট্ৰীয় সংগীতো গাব পাৰোঁ, জাতীয় সংগীতো গাব পাৰোঁ। ইয়াৰ উপৰি উদযাপন কৰিবলগীয়া দিনত প্ৰাতঃসভাৰ নিৰ্দিষ্ট কৰি দিয়া কাৰ্যসমূহ কৰিব লাগিব, অৰ্থাৎ উদযাপন কৰিবলগীয়া দিন 2007 চনতো আছে। যদি উদযাপন কৰিবলগীয়া দিন আছে, সেই দিনটোত এই তাৎপৰ্য কিহৰ কাৰণে উদযাপন কৰা হয়, কি কথাখিনি কোৱা হ'ব। মূল্যবোধৰ ভাৱ যোগাব পৰা বিষয়ৰ ওপৰত আলোচনা, নৈতিক শিক্ষা বুলি কওঁ আমি, মৰেল ভেলু লগত জড়িত কথাবিলাক কওঁ, সেই কথাবিলাক যদি আমি মৰ্ণিং এছেম্বলিত ক'ব পাৰোঁ, তেতিয়াহ'লে আমাৰ যথেষ্ট উন্নত হ'ব আৰু আমাৰ মৰ্ণিং এছেম্বলিখন প্ৰাতঃসভাখন যথেষ্ট সুন্দৰ হ'ব। গতিকে ছাৰ বাইদেউসকল, এখন সুন্দৰ প্ৰাতঃসভা কেনেকুৱা ধৰণে কৰিব লাগে আৰু প্ৰাতঃসভাত কি কৰিব লাগে, এইখিনি কথা থুলমূলভাৱে ক'বৰ কাৰণে চেষ্টা কৰিলোঁ। ইয়াত নিশ্চয় কিবা কাৰণত মোৰ বঢ়া দুটা হৈছে, আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কোনখিনি বাঢ়িছে বা কোনখিনি কমিছে। গোটেইখিনি পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত ভালকৈ আকৌ ক'বৰ কাৰণে চেষ্টা কৰিম। ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।